তুমি কাৰো প্ৰেমত পৰা নাই বুলি নকবা। তুমি কাৰো প্ৰেমৰ বান্ধোনত বান্ধ খাই থকা নাই বুলি মোক নকবা। তুমি অকলশৰীয়া বুলি জানিলেই মোৰ হৃদয়ত তোমাৰ বাবে প্ৰেমৰ আগ্নেয়গিৰিৰ উদ্গিৰণ হ'ব। জ্বলি উঠা জুইকুৰাও কিন্তু তুমিয়েই নুমুৱাব লাগিব। বিশেষ একো কষ্ট কৰিব নালাগে, মাত্ৰ কাকো নিদিয়া মৰমৰ বোজাৰে মোৰ বুকুখনত জোৰকৈ হেঁচা মাৰি ধৰিলেই হ'ব। তোমাৰ কাকো ভাল নালাগে বুলি তুমি মোক নকবা, নতুবা তোমাৰ মন জয় কৰিবলৈ, তোমাৰ দুচকুত নিজকে ভাল লগাবলৈ মই সলনি হৈ পৰিম। তোমাৰ প্ৰিয় ৰঙৰ কাপোৰ, তোমাৰ প্ৰিয় ব্ৰেণ্ডৰ জোতা, তোমাৰ প্ৰিয় খাদ্য, তোমাৰ প্ৰিয় গান সকলোবোৰ মোৰো প্ৰিয় কৰি ল'ম। বছ মই সম্পূৰ্ণৰূপে তোমাৰ ভাল লগাৰ দৰে হ'ম। তোমাৰ কথা পতাৰ লগ নাই বুলি তুমি মোক নকবা, নতুবা তোমাৰ বাবে মাতাল কবি হৈ গভীৰ নিশাও উজাগৰে থাকি তোমাৰ ইনবক্সত মই কিন্তু তোমাৰ নামৰ কবিতাৰে উপচাই পেলাম। তুমি ফেচবুকত ফটো দিলেই মই লাভ ৰিয়েক্ট কৰিম। তুমি অনলাইনত নাহিলেই মই তোমাক ফোন কৰিব ধৰিম। আৰু যদি কোনোবাই তোমাক জোকাব আহে, পিছত যি হয় হ'ব, তাক কিন্তু আধামৰা মই কৰিমেই কৰিম। তুমি কিন্তু মোৰ প্ৰচেষ্টাক বাধা দিব নোৱাৰিবা। লাগিলে তুমি যিমানেই চেষ্টা কৰা আঁতৰি থাকিবলৈ, অৱশেষত তুমিও কিন্তু মোৰ প্ৰেমত পৰিবাই পৰিবা। সেয়ে কৈছোঁ, তুমি কাৰো প্ৰেমৰ বান্ধোনত বান্ধ খাই থকা নাই বুলি মোক নকবা। তুমি অকলশৰীয়া বুলি জানিলেই মই কিন্তু তোমাক মোৰ প্ৰেমত পেলামেই পেলাম।